ফাৰ্মিনি পৰিয়াললৈ স্বাগতম। প্ৰথমে আপোনাৰ ফোনত প্লে ষ্ট'ৰ খোলক। সন্ধান বিকল্পলৈ যাওক আৰু ফাৰ্মিনি টাইপ কৰি সন্ধান কৰক। তাৰ পিছত সন্ধানৰ ফলাফলৰ পৰা ফাৰ্মিনি এপ নিৰ্বাচন কৰক। এতিয়া ইনষ্টল বুটাম টিপি আপোনাৰ ফোনত এপটো ইনষ্টল কৰক। প্ৰথমে ফাৰ্মিনি এপ্লিকেশ্যনটো খুলিব। সাইন আপ বুটামত ক্লিক কৰক। আপোনাৰ নাম, ইমেইল আৰু ফোন নম্বৰ টাইপ কৰক। সাইন আপ বুটাম ক্লিক কৰক। যদি আপোনাৰ সাইন আপ প্ৰক্ৰিয়া সফল হয় তেন্তে আপোনাৰ পৰ্দাত দেখা দিয়া সাইন ইন বুটাম টিপক। আপোনাৰ মোবাইল নম্বৰ টাইপ কৰক। তাৰ পিছত সাইন ইন বুটামটো টিপক। এতিয়া আপোনাৰ ফোনত পোৱা OTP প্ৰদান কৰক। OTP জমা দিয়ক বুটাম ক্লিক কৰক। আপোনাৰ ফাৰ্মিনি এপ্লিকেশ্যন লগইন সফল হ'লে ডেছবৰ্ড খোল খাব। তাৰ পিছত ডেমো ফাৰ্ম নিৰ্বাচন কৰক। ইয়াত আপুনি কৃষিভূমিৰ বিষয়ে বিতং তথ্য পাব। ধন্যবাদ।